Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম নিউ MCQ সিরিজৰ থাৰ্ড পাৰ্ট ৰিপেয়াৰ এণ্ড মেইনটেনেন্সৰ ওপৰত। অলৰেডি মই দুটা পাৰ্ট ডিসকাস কৰি আহিছো এইটো সিরিজত। সেইখিনি ভিডিও অলৰেডি প্লেলিষ্টত পাই যাব আৰু নেক্সট মানে যিখিনি ভিডিও আহি থাকিব সেইখিনি মই ইয়াতে এইটো মানে প্লেলিষ্টতে দি থাকিম। আৰু আজিৰ যিটো টপিক হৈছে হেতু হৈছে ৰিপেয়াৰ এণ্ড মেইনটেনেন্স। ইয়াৰ যিখিনি MCQ আছে সেইখিনি আমি ইয়াত ডিসকাস কৰিম আৰু লগতে এনসাৰো কৈ যাম। আমি স্টাৰ্ট কৰো। ফাৰ্স্ট যিটো কোৱেশ্চন হেতু কৈছে What is the post heated temperature of a plain carbon steel? Plain carbon steel মানে mild steel. মানে mild steelৰ যেটো plain carbon steel মানে হেতু low carbon steel বুজায় আৰু low carbon steel মানে mild steel. তো ইয়াৰ যেটো মানে post heated temperature মানে কি after welding যেটো মানে preheating and post heating তো হেতু temperature টো কিমান হয় 100 বা 300 ডিগ্ৰী সেলসিয়াস লগে হয়। হেতু হৈছে correct answer is 100 to 300 ডিগ্ৰী সেলসিয়াস। আৰু এটো আমি কিয় কৰো বহুত কথা আছে। আমি মানে ক্র্যাক নহবৰ কাৰণে কৰো হৈছে প্লেন কাৰ্বন ষ্টিলত ইমান ক্র্যাক নহয় কিন্তু ডিস্টৰশন হোৱাৰ চান্স থাকে যদি এফালৰ পৰা যদি কৰি দিছে ওয়েল্ডিং টু উইদাউট এনি টেক ওয়েল নাই কৰা তেতিয়ালে হেতু ডিস্টৰশন হ'ব পাৰে সেই কাৰণে আকৌ পোষ্ট হিটিং ৰিকোয়াৰ্ড হোৱাট ইজ দা গ্ৰুপিং পি কোড নাম্বাৰ ফৰ ওয়েল্ডিং কভাৰ্ড আন্ডাৰ দা কপাৰ এণ্ড কপাৰ বেসড এলয়জ P31 to P35 এটো হৈছে গ্ৰুপিং বেসড এলয় P মানে নাম্বাৰটো ডিনোট কৰে যে মেটেলটো কি হয় যদি বলে P হয় 1 P1 to P13 বুলি ক'লে হেতু হ'ব প্লেন কাৰ্বন ষ্টিল বুজায় কিন্তু ইয়াত কি কৈছে কপাৰ এলয় মানে যেতিয়া কোনটো নাম্বাৰে বুজাব P কোনটো নাম্বাৰ বুজাব মানে এটা এটা সিৰিজ অফ নাম্বাৰ ডিনোট কৰে যে P31 পৰা P35 লৈকে যেটো সিৰিজ হয় হেতু কপাৰ এলয় বুজায় তেনেকে P1 পৰা P13 লৈকে হেতু প্লেন কাৰ্বন ষ্টিল বুজায় মানে সেই P নাম্বাৰটো ডিনোট কৰে যে মেটেলটো কি হয় বা নাম্বাৰ দিয়া থাকে কিবা মেটেলৰ নাম নাথাকে তেতিয়া আমি মানে সেই নাম্বাৰটো চাই গম পাব পাৰো যে এটো কি মেটেল হয় ইয়াৰ পাছত নেক্সট কোৱেশ্চনটো কৈছে What is the basis of welder performance qualifications? এটো মানে কোয়ালিফিকেশন যেটো welder যেটো performance qualification তো কি বেসিসৰ ওপৰত লোৱা হয় এটা quality of a welder performance qualification মানে তাৰ যেটো ওয়েল্ডিং কৰিব বা হেতুৰ পাছত কোৱালিটিটো কেনেকুৱা যে মানে কোৱালিটিটোৰ ওপৰতে বেস কৰি ওপৰত এটো মানে সাৰ্টিফাইড কৰা হয় আৰু হেতু তাৰ স্কিলটোৰ ওপৰত ডিপেন্ড কৰে সো ইয়াত কাৰেক্ট আনসাৰটো হৈছে কোৱালিটি welder performance qualification ইয়াৰ পাছত নেক্সট কৈছে what is the purpose of metal build up on worn out metal parts parts যে metal build up কৰে মানে কি আমি নতুন বস্তু এটা নিকিনো মানে নতুন বস্তুটো কিনাৰ বদলি হে পুৰণা বস্তুটোকে মানে ৰেক্টিফাই কৰা হয় তাৰ মানে বেয়া জায়গাডখৰ কাটি আকৌ মানে নতুনলি ল্যাপ কৰা হয় তাৰ মানে কি হয় লাইফটো ইনক্ৰিজ হয় তেতিয়া আৰু এক্সপেন্সিভ মানে লো এক্সপেন্স হয় নতুনকে কিনিলেতো আৰু দাম বেছি হ'ব so to make them good as new and obtain the required properties ইয়াৰ পিছত নেক্সট ফিফথ কৈছে what is the full form of PQR কেবাটাও অপচন থাকিব কিন্তু কাৰেক্ট আনসাৰটো হৈছে ফুল ফৰ্ম অফ PQR in terms of welding হেতু procedure qualification record মানে কি procedure qualification record মানে কি কেতিয়াবা সেই যে মানে কেনেকৈ কামটো কৰিব লাগিব যদি আমি ক্ৰ্যাঙ্ক অপাৰেট কৰিব লাগে PQR মেথড বুলি থাকিব পাৰে মানে ক্ৰ্যাঙ্কটো আমি কেনেকৈ অপাৰেট কৰিম বা ওয়েল্ডিংটো যদি মানে কিবা এটা বলে হাই ব্ৰিটল মেটাল হয় হেতু আমি কেনেকৈ মানে ওয়েল্ড কৰিব লাগিব প্ৰথমতে প্ৰিহিটিং কৰিব লাগিব তাৰপিছত আমি মানে লো হাইড্ৰোজেন এলয় ইলেক্ট্ৰোড ইউজ কৰিব মানে যেটো প্ৰসিডিউৰ স্টেপ বাই স্টেপ হেতু স্টেপ বাই স্টেপ যেটো প্ৰসিডিউৰ হেতু দিয়া থাকিব হেতু সেই PQR মানে প্ৰসিডিউৰ কোৱালিফিকেশন ৰেকৰ্ড হে ৰেকৰ্ডত মানে হেতু মেনশন কৰা থাকে পইণ্ট ওয়াইজ তো হেতুকে কৈছে PQR ইয়াৰ পিছত নেক্সট কৈছে why hard facing is done for worn out parts hard facing মানে কি আমি তো আগত পাইছো ডিসকাস কৰি আইছো সারফেসিং হার্ড ফেসিং যে আমি worn out parts কিনি যিখিনি বেয়া হৈ যায় সেইখিনি ওপৰত আকৌ আমি লেমিনেট কৰি আকৌ এটা ওপৰত লেয়াৰ দিও চাৰিওফালে টুল লাইফ ইনক্ৰিজ কৰিবলৈ ইয়াত কৈছে হেৰুকে ইনষ্টেড অফ বাইং নিউ ৰিপেয়াৰিং অফ ওল্ড পাৰ্টস নতুন আমি বস্তুটো কিনাৰ বদলি সেই পুৰণাটোকে আমি ৰিপেয়াৰ কৰো তাৰ ফলত মানে দামটো কম পৰে তেতিয়া নতুনকৈ কিনিলেতো আকৌ এক্সট্ৰা বহুত দাম পৰি যাব ইয়াৰ পিছত নেক্সট কৈছে 7 to what is the main aim of welding procedure qualification in a test to ascertain properties of weld resistance and design conditions ইয়াৰ পিছত নেক্সট কৈছে which is the process to paint the particles by electrostatic charging দি পেইন্ট কৰা হয় মানে কি হয় এনে যদি আমি বেলেগ ধৰণৰ প্ৰসেস ইউজ কৰো ম্যানুয়াল প্ৰসেস ইউজ কৰিলে মানে পেইন্ট খিনি তেনেকুৱা স্মুথ নহয় কেতিয়াবা এনেকুৱা ড্ৰপলেটস টাইপ থাকি যায় কিন্তু যেটো ইলেক্ট্ৰোষ্টেটিক মানে চাৰ্জিং প্ৰসিডিউৰ হেতুত মানে একদম স্মুথ হয় ইয়াৰ পিছত 9 নম্বৰটো কৈছে which is the result of the qualification generally recorded in a particular format মানে এটা পাৰ্টিকুলাৰ ফৰম্যাটত যেটো ৰেকৰ্ড কৰা হেতু অলৰেডি মই ডিসকাস কৰিছো PQR বুলি কয় হেতু হৈছে প্ৰসিডিউৰ কোৱালিফিকেশন ৰেকৰ্ড মানে কি যত মানে প্ৰসেস মানে দিয়া থাকে মানে কোনটো পাছত কোনটো কাম আমি কৰিব লাগিব স্টেপ বাই স্টেপ আগত PQR ফুল ফৰ্ম দিছিলে ইয়াত কৈছে হেতুকে যে মানে যেটো ৰিজাল্ট থাকিব হেতু মানে কেনেকৈ মানে ৰেকৰ্ডেড থাকে ইন এ পাৰ্টিকুলাৰ ফৰম্যাটত হেতু হৈছে PQR ফৰম্যাটত থাকে মানে প্ৰসিডিউৰ কোৱালিফিকেশন ৰেকৰ্ড ইয়াৰ পিছত নেক্সট 10 টো কৈছে which method is suitable for surfacing the metal part and for the high quality of the weld and high deposition rate মানে deposition rate to high হ'ব লাগিব in submerged arc welding আমি বাকিবোৰ welding কৰো
যেনেকৈ আমি অক্সিএচিটিলিন গেছ ৱেল্ডিঙো কৰোঁ বা আমি ষ্টিক ৱেল্ডিঙো কৰোঁ, মেনুৱেল মেটেল আৰ্ক ৱেল্ডিং, কিন্তু যিটো ছাবমাৰ্জ আৰ্ক ৱেল্ডিং তাত ডেপজিশ্যন ৰেটটো বহুত হাই হয়। তো সেইটো কাৰণে যদি ইয়াত সোধে ফৰ হাই ডেপজিশ্যন ৰেট আৰু অপশ্যনত যদি ছাবমাৰ্জ আৰ্ক ৱেল্ডিং আছে তেতিয়াহ'লে সেইটোৱে হ'ব SAW, শ্বৰ্ট ফৰ্মো থাকে কেতিয়াবা SAW, চ' মানে ছাবমাৰ্জ আৰ্ক ৱেল্ডিং। ইয়াৰ পাছত নেক্সট যিটো আছে 11 নম্বৰ, সেইটো কৈছে যে হোৱাট ইজ দ্য এডভান্টেজ অফ দি হাৰ্ড ফেচিং কৰা যিটো কৰিলে ধৰা ওপৰত লেমিনেট কৰিলে লেপ এটা দিলে, সেইটো মানে এডভান্টেজ কি টু ইনক্ৰিজ দ্য মেকানিকেল অপাৰেটিং এফিচিয়েঞ্চি, তাৰ মেকানিকেল অপাৰেটিং এফিচিয়েঞ্চিটো ইনক্ৰিজ হৈ যায়। মানে ইনক্ৰিজ হৈ যায় মানে কি বস্তুটো বাঢ়িলে, ইয়াৰ মানে কি অৰ্থ থাকিলে কিছুমান যে মানে কাৰণে ইয়াৰ যিটো এফেক্ট হয় মেটেলটোৰ ওপৰত যিবিলাকে এফেক্ট কৰে, ধৰা এইটো এটা জব হয়, এই জবটোৰ ওপৰত বিভিন্ন কাৰণত এফেক্ট হয়, যেনেকৈ এব্ৰেশ্যন, কৰ'শ্যন, ইৰ'শ্যন, ইম্পেক্ট, ৰাষ্ট, এইবিলাকে মানে এফেক্ট কৰে। এইবিলাক যিবিলাক প্ৰপাৰ্টিজ আছে সেইবিলাকে এফেক্ট কৰাৰ পিছত মানে মেটেলটো কমজোৰ হৈ যায়, মানে যিটো জব হয় সেই জবটো কমজোৰি হৈ যায়। ইয়াৰ পাছত যেতিয়া আমি তাক ছাৰ্ফেচিং কৰি দিওঁ, ওপৰত যেতিয়া লেমিনেট কৰি দিওঁ, তাৰ ষ্ট্ৰেংথটো সি আকৌ ঘূৰাই পাই যায়। তো সেইটোৱে মানে তাৰ মেকানিকেল অপাৰেটিং এফিচিয়েঞ্চিটো বাঢ়ি যায় মানে। ইয়াৰ পাছত কৈছে নেক্সট 12টো হোৱাট ইজ দ্য ফিউজন জ'ন মানে কোনটো, সেই জেগাডোখৰ যিডোখৰ মানে মল্টেন হয়, যিডোখৰ মানে গলে সেই পজিশ্যন মানে টোৱে হৈছে ফিউজন জ'ন, মল্টেন ছাৰ্ফেচ অফ দ্য জইণ্ট। আৰু তাৰ কিনাৰৰ জোনটো হৈছে হিট এফেক্টেড জ'ন। এই হিট এফেক্টেড জ'নটোতে আটাইতকৈ বেছি মানে ক্ৰেক হয়, কাৰণ তাৰ কিনাৰৰ জোনটো হৈছে কুলেণ্ট জ'ন, এইটো হৈছে যিটো ৱেল্ডেড জ'ন বা ফিউজন জ'ন। আৰু ইয়াৰ বাহিৰে যিটো থাকিব সেইটো হৈছে হিট এফেক্টেড জ'ন, HSZ বুলি কয়, হিট এফেক্টেড জ'ন। আৰু ইয়াৰ চাৰিওফালত যিটো জব থাকিব সেইটো হৈছে মানে কুলেণ্ট জ'ন। তো কুলেণ্ট জ'ন এইটো, আৰু এইটো হৈছে মল্টেন জ'ন বা ফিউজন জ'ন। এইটো টু মাছ হট থাকে, এইটো কুল থাকে, আৰু মাজৰটো মানে আধা কুলো থাকিব, আধা হটো থাকিব। সেইটো কাৰণে যিটো মানে আনইভেন কুলিং হিটিং হয়, সেইটো কাৰণে ইয়াতে মেক্সিমাম ক্ৰেক হয় হিট এফেক্টেড জ'নটোত। ইয়াৰ পাছত নেক্সট কৈছে হুইচ ইজ দ্য মেথড টু কণ্ট্ৰল বেকফায়াৰ ৱাইল ৱেল্ডিং। বেকফায়াৰ মানে কেনেহ'লে আমি কণ্ট্ৰল কৰিব পাৰিম। ফাৰ্ষ্ট ক্ল'জ দ্য অক্সিজেন কণ্ট্ৰল ভাল্ভ, সেইটো গেছ ৱেল্ডিঙৰ আমি অলৰেডি ডিছকাছ কৰিছোঁ। আমি সদায় গেছ ৱেল্ডিঙত যেতিয়া আমি অ'পেন কৰোঁ, সদায় এচিটিলিন আমি প্ৰথমে অ'পেন কৰোঁ, এচিটিলিন ভাল্ভটো ব্ল' পাইপৰ। ইয়াৰ পাছত যেতিয়া আমি ক্ল'জ কৰোঁ তেতিয়াও আমি সদায় C2H2 এচিটিলিনৰ ভাল্ভটো আমি আগত ক্ল'জ কৰোঁ। কিন্তু এট দ্য টাইম অফ বেকফায়াৰ আমি অকল সেই বেকফায়াৰ যদি হৈ গ'ল, ঠাপকৈ ফুটি পিনি কেতিয়াবা বন্ধ হৈ যায়, সেই তেনেকৈ যদি বেকফায়াৰ হৈ যায় তেতিয়া আমি লগালগ অক্সিজেনটো প্ৰথমে অফ কৰোঁ, তাৰপিছত আমি এচিটিলিন অফ কৰিম। কাৰণ আছে ইয়াৰ, কাৰণ হৈছে অক্সিজেনটো যেতিয়া গৈ মেলি কেনেবাকৈ এচিটিলিনৰ লিকত সোমায়, পাইপত যদি সোমায়, তেতিয়াহ'লে সেই বেকফায়াৰটো সম্ভাৱনা হৈ থাকে বা এক্সপ্ল'ড হোৱাৰ চান্সো থাকে। সেইকাৰণে প্ৰথমে আমি অক্সিজেনটো অফ কৰোঁ। আৰু বেকফায়াৰ হোৱাৰ কাৰণ বহুতো আছে, যদি কেতিয়াবা নজলৰ টিপটো যদি মল্টেন পজিশ্যনত টাচ হৈ যায় তেতিয়াও হ'ব পাৰে, বা যদি প্ৰেছাৰটো ল' হয় তেতিয়াও হৈ যায়। তো সেইবিলাক বিভিন্ন কাৰণত হ'ব পাৰে, কিন্তু বেকফায়াৰ হোৱাৰ লগে লগে আমি অক্সিজেন ভাল্ভটো প্ৰথমে অফ কৰোঁ। আৰু অক্সিজেন মানে ভাল্ভটো ব্ল' পাইপৰ চিলিণ্ডাৰৰ অক্সিজেনটো নহয়। আকৌ কেতিয়াবা অপশ্যনত থাকে যে চিলিণ্ডাৰৰ অক্সিজেন ভাল্ভটো আমি অফ কৰিম নেকি, সেইটো নহয়। আমি প্ৰথমতে ব্ল' পাইপৰ অক্সিজেন ভাল্ভ অফ কৰিম, তাৰপিছত আমি ব্ল' পাইপৰ এচিটিলিন অফ কৰিম, ইয়াৰ পিছত গৈ চিলিণ্ডাৰ অফ কৰিম উইথ দ্য হেল্প অফ চিলিণ্ডাৰ কি। ইয়াৰ পিছত নেক্সট কৈছে হোৱাট একশ্যন টু বি টেকেন ইফ এ পাৰ্চন ইজ ষ্টিল কণ্টেক্ট উইথ দ্য ইলেক্ট্ৰিক ছাপ্লাইজ। যদি ইলেক্ট্ৰিক ছাপ্লাইৰ লগত কানেক্টেড আছে তেতিয়া আমি সেইটো তাক এৰুৱাব লাগিব কিহেৰে, উডেৰে। ব্ৰেক দ্য কণ্টেক্ট বাই ড্ৰাইউড কিয়, কাৰণ ড্ৰাইউড হৈছে এটা ইনচুলেটৰ, সেইটো হৈছে ড্ৰাইউড। আৰু এটা ইয়াত মই এটা পইণ্ট কৈ দিছোঁ যে পিয়'ৰ ৱাটাৰটো এটা ইনচুলেটৰ হয়, কিন্তু এতিয়া যদি এই ড্ৰাইউডটোত যদি পানী লাগি থাকে তেতিয়াহ'লে সি এটা কণ্ডাক্টৰ হিচাপে কাম কৰিব, কাৰেণ্ট ফ্ল' হ'ব। কিন্তু যদি পিয়'ৰ ৱাটাৰ হয় সেইটো কিন্তু ইনচুলেটৰ। পিয়'ৰ ৱাটাৰৰ মাজেদি কিন্তু কাৰেণ্ট পাছ হ'ব নোৱাৰে, কিন্তু যিবিলাক লেতেৰা পানী বা কষ্টিক ছ'ডাযুক্ত পানী সেইবিলাকৰ মাজেদি কাৰেণ্ট পাছ হৈ যায়। আৰু সেইকাৰণে এইবিলাক মানে এনেই কাগজ এখনো মানে ইনচুলেটৰ, কিন্তু যদি কাগজখন তিতি থাকে সেইটোতো পিয়'ৰ ৱাটাৰ নাই, সেইটো কাৰণে সেইটোৱে কণ্ডাক্টিভিটি কাম কৰিব। আৰু ইয়াৰ পিছত নেক্সট কৈছে হুইচ নজল চাইজ ইজ চিলেক্টেড টু কাট 15 mm থিক প্লেটটোৰ থিকনেছ হৈছে 15 mm। চ' ইয়াৰ কাৰণে আমি নজলটো ইউজ কৰিম 1.2 mm। নজল আমি মানে যেনেকৈ আছে 0.8 আছে 0.8 mm কাটিব পাৰে 3 to 6 mm। ইয়াৰ পিছত 1.2 mm আহিব, যিটো কাটিব পাৰিব ফ্ৰম মানে আপ টু 19 mm লৈকে কাটিব পাৰে। আৰু এনেকুৱা নহয় যে ডাঙৰ নজল হ'লে অকল কাটিব পাৰিব, সৰু প্লেট কাটিব নহয়, সৰু প্লেটো কাটিব পাৰে, কিন্তু আমি সৰু প্লেট আমি ডাঙৰ নজল দি নাকাটোঁ, কাৰণ তাৰ যিটো মানে অক্সিজেনৰ যিটো ফ্ল' সেইটো টু মাছ হাই হৈ যায়। টু মাছ হাই হৈ যোৱাৰ কাৰণে ই মানে তাৰ যিটো কাট অফ লাইন সেই লাইনটো মানে বেয়া কৰি দিয়ে। সেইকাৰণে মেটেলটোৰ থিকনেছটোৰ ওপৰতে ডিপেণ্ড কৰিব। 1/8 আমি নজল ইউজ কৰোঁ, কেতিয়াবা 1/8 বুলিও কয়, কেতিয়াবা 1.2 mm বুলিও কয়, একেটাই ভেলু। ইয়াৰ পিছত নেক্সট কৈছে হোৱাট প্ৰচিডিউৰ ইজ ফ'ল'ড টু কানেক্ট দ্য চিলিণ্ডাৰ টু গেছ ৰেগুলেটৰ ইন দি গেছ ৱেল্ডিঙৰ যিটো
মানে কানেক্ট কৰিব লাগে সেইটো মানে কেনেকুৱা প্ৰচিডিউৰ আমি ইউজ কৰোঁ অ'পেন এণ্ড ক্ল'জ দ্য ভাল্ভ ফৰ ফিউ ছেকেণ্ড ক্ৰেকিং বুলি কয় সেইটো মানে যেতিয়া আমি ৰেগুলেটৰটো কানেক্ট কৰোঁ নতুন চিলিণ্ডাৰটো আনিছোঁ তেতিয়া আমি ক্ৰেকিং কৰিব লাগে ক্ৰেকিং মানে কি জাষ্ট কীটো লগাই মেলি অকণমান খুলি অকল লগালগ বন্ধ কৰি দিব লাগে মানে কি হয় তেতিয়া সেই তাত যিটো গেছ থাকে সেই গেছখিনি মানে নজলটো যদি কিবা লেতেৰা চেতেৰা থাকে সেইবোৰ মানে ক্লিন হৈ যায় ইয়াৰ পাছত নেক্সট কৈছে 17 হোৱাট ইজ টু বি প্লেচড এট দ্য ৰুট অফ দ্য ৱেল্ড টু কণ্টেইন দ্য মল্টেন মেটেল বেকিং বুলি কোৱা হয় কাৰণ কেতিয়াবা কি হয় ৰুট গেপটো কেতিয়াবা অলপমান বেছি হৈ যাব পাৰে তেতিয়া মানে কি মল্টেন মেটেলটো বেছি তললৈ বৈ যায়গৈ সেইকাৰণে বেকিংটো দিয়ে যাতে মানে মল্টেন মেটেলটো একেবাৰে পৰি নাযায় তলত সেইটো মানে একদম লেপ হিচাপে বহি থাকে জেগাখন সেইকাৰণে মানে দুটা পিচ হয় এইটো দুটা মেটেল পিচ এই ইয়াত এটা এনেকৈ বেকিং হিচাপে দিয়া হয় যাতে মানে ইয়াত হ'লে ৱেল্ডিং কৰাৰ পিছত যিটো লিকুইড যিটো মল্টেন মেটেল সেইটো ইয়াত গৈ ৰৈ যাব মানে একেবাৰে তললৈ ওলমি নাযায় ইয়াৰ পিছত নেক্সট কৈছে 18 হাউ মেনি প্ৰেছাৰ গজেছ আৰ ইন দ্য ৰেগুলেটৰ গেছ ৱেল্ডিং প্লাণ্টত কেইটা প্ৰেছাৰ গজ থাকে টোটেল 4টা প্ৰেছাৰ গজ থাকে 4টা প্ৰেছাৰ গজ কেনেকৈ সেইটো হৈছে এটা মানে চেম্পল হিচাপে মই এনেকৈ ড্ৰ কৰিছোঁ বোলে এটা অক্সিজেন চিলিণ্ডাৰ আৰু এটা এচিডলিন চিলিণ্ডাৰ তো অক্সিজেন চিলিণ্ডাৰত এনেকৈ 2টা গজেছ থাকিব আৰু এচিডলিন চিলিণ্ডাৰটো এনেকৈ 2টা গজেছ থাকিব ইয়াত কৈছে গেছ ৱেল্ডিং প্লাণ্ট চ' গেছ ৱেল্ডিং পূৰা প্লাণ্টত দুটা 4টা থাকে 4 প্ৰেছাৰ গজ এটা চিলিণ্ডাৰ প্ৰেছাৰ মেজাৰ কৰে আৰু এটা ৱৰ্কিং প্ৰেছাৰ মেজাৰ কৰে এটা মানে 2টা ইফালে এচিডিনৰ আৰু 2টা অক্সিজেনৰ টোটেল 4টা ইয়াৰ পাছত নেক্সট কৈছে হুইচ মেটেৰিয়েল ইজ ষ্ট'ৰ এট দ্য বটম অফ দ্য কম্পাৰ্টমেণ্ট অফ এচিডলিন গেছ পিউৰিফায়াৰ 3টা লেয়াৰ আছে দ্য ফাৰ্ষ্ট যিটো লেয়াৰ সেইটোত পিউমিছ ষ্টোন থাকে ইয়াৰ পাছত যিটো মাজৰ লেয়াৰ সেইটোত মানে পিউৰিফাইং কেমিকেলছ থাকে আৰু যিটো একেবাৰে ওপৰৰ লেয়াৰ সেইটোত থাকে ফিল্টাৰ ৰোল তেনেকৈ ইয়াত সুধিছে যিটো প্ৰথম লেয়াৰটোত কি থাকে সেইটোত পিউমিছ ষ্টোন থাকে এইটো মানে এচিডলিন জেনেৰেটৰত ইউজ হয় এচিডলিন জেনেৰেটৰ মানে ল' প্ৰেছাৰ ছিষ্টেম ইয়াৰ পিছত নেক্সট কৈছে হুইচ অফ দ্য ফলোয়িং মেটেল ইজ ইউজ ফৰ মেকিং দ্য নজল ইন গেছ ৱেল্ডিঙৰ নজলটো আমি সদায় কপাৰ দি ফৰ্ম কৰোঁ আৰু ইয়াৰ যিটো মেইন কাৰণ আছে কপাৰ সেইটো হৈছে ই এয়াৰ টাইট হয় আমি এইটো নহয় যে মামৰে নধৰিটো এটা পইণ্ট হয় কিন্তু মামৰে নধৰিবলৈ হ'লেতো আমি ব্ৰাছ বা ব্ৰঞ্জো ইউজ কৰিব পাৰিলোহেঁতেন আমি কপাৰে ইউজ কৰিলোঁ বা আমি এলুমিনিয়ামো ইউজ কৰিব পাৰিলোহেঁতেন এলুমিনিয়ামতো ৰাষ্টিং নহয় কিন্তু আমি কপাৰ ইউজ কৰোঁ কাৰণ কপাৰটো যিমান এয়াৰ টাইট হ'ব পাৰে বেলেগ মেটেল মানে এয়াৰ টাইট নহয় সেইকাৰণে কপাৰ ইজ ভেৰি মাছ এয়াৰ টাইট সেইকাৰণে আমি কপাৰ নজল ইউজ কৰোঁ ইয়াৰ পাছত নেক্সট পইণ্টত আহিবতো মানে ৰাষ্টিং নহয় ৰাষ্ট প্ৰুফ হয় কপাৰ কিন্তু যিটো প্ৰথম পইণ্ট সেইটো হৈছে এয়াৰ টাইট হয় চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই ইয়াৰ পাছত আমি লগ পাম পাৰ্ট 4 সৈতে নতুন টপিকৰ সৈতে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ